হেল্ল' এভৰিৱান, আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আজি মই আপোনালোকলৈ ছাগলী মাংসৰ এটা ৰেচিপি লৈ আহিছোঁ। তেতিয়াহ'লে দেৰি নকৰি আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। মাংস বনাবলৈ মই লৈছোঁ এটা শুকান জলকীয়া, কেইখিলামান তেজপাত, 1 চামুচ পাঁচফোৰণ আৰু লং ইলাচি দালচেনি অকণমান। আৰু লৈছোঁ 2টা পিঁয়াজ, এটুকুৰা আদা, কেইফুটামান নহৰু আৰু 3টা কেঁচা জলকীয়া। ইয়াত মাংস আছে 400 গ্ৰাম আৰু ইয়াত প্ৰথমে মই এতিয়া মছলাখিনি সানি ল'ম। প্ৰথমে দিছোঁ 1 চামুচ হালধি, 1 চামুচ জিৰা গুড়ি, আধা চামুচ ৰেড চিলি পাউডাৰ, আধা চামুচ ধনিয়া পাউডাৰ, আধা চামুচতকৈ অকণমান কম জালুকৰ গুড়ি দিছোঁ আৰু 2 চামুচ দিছোঁ মিঠাতেল। নিমখ এতিয়া 1 চামুচেই দিম, পিছতো আমি নিমখ দিব লাগিব। গোটেই মছলাখিনি এতিয়া মাংসৰ লগত ভালদৰে সানি ল'ম। মই এখন চামুচেৰে সানিছোঁ, আপোনালোকে হাতেৰেও ধুনীয়াকৈ মঠি সানিব পাৰে। এতিয়া মাংসখিনি আধা ঘণ্টামানৰ কাৰণে মেৰিনেট হ'বলৈ দিম। আপোনালোকে লগে লগেও বনাব পাৰে। আচলতে অলপ সময় ৰাখি দিলে মছলাখিনি ধুনীয়াকৈ মাংসৰ লগত সোমাই যায় আৰু টেষ্টটো বেছি ভাল হয়। কেৰাহীত তেল গৰম হৈ গ'ল। প্ৰথমতে মই এতিয়া পাঁচফোৰণ দিছোঁ। পাঁচফোৰণখিনি অকণমান ভাজ খোৱাৰ লগে লগেই তাতে শুকান জলকীয়াটো আৰু তেজপাত কেইখিলাও দি দিম। ধুনীয়া গোন্ধ এটা অহালৈকে এইখিনি ভাজি ল'ম অকণমান সময়ৰ কাৰণে। তেলতে এতিয়া 2টা লং আৰু 1টা ইলাচি গোটাকে দি দিছোঁ। পিঁয়াজখিনি দি এতিয়া অলপ ভাজি ল'ম। সকলোৰে মাংস বনোৱাৰ টাইপবোৰ বেলেগ বেলেগ হয়। মই আজি আপোনালোকক খুবেই চিম্পুলকৈ বনাই দেখুৱাইছোঁ। মাংসখিনি কেৰাহীত ভালদৰে ভজাৰ পিছত মই সিজিবৰ কাৰণে প্ৰেছাৰত দিম। পিঁয়াজখিনি অলপ ভাজ খোৱাৰ পাছত ইয়াত এতিয়া আদা নহৰু পেষ্টখিনি দিম। গোটেইখিনি ভালদৰে ভাজ খোৱাৰ পাছত মই আধা চামুচ চেনি দিছোঁ আৰু চেনি দিলে মাংসৰ কালাৰটো ধুনীয়া হয়। অকণমান লৰাই দিছোঁ এতিয়া। মাংসখিনি কেৰাহীত দি দিছোঁ আৰু অলপ সময়ৰ কাৰণে ভালদৰে লৰাই দিম যাতে সকলোখিনি ধুনীয়াকৈ মিলি যায়। ছাগলী মাংস বনালে খুব ভালকৈ মাংসখিনি ভাজিব লাগে। ইয়াত এটা গোন্ধ থাকে আৰু ভালদৰে ভাজিলেহে ইয়াৰ গোন্ধটো নাইকিয়া হয়। মাংসখিনি ভালদৰে লৰাই দিয়াৰ পিছত মই এতিয়া 5 মিনিটমানৰ কাৰণে ঢাকনখন লগাই দিম আৰু গেছৰ জুইটো মিডিয়াম কৰি ৰাখিম। চাওক 5 মিনিটৰ পাছত ঢাকনখন দাঙি দিছোঁ। মাংসখিনিৰ পৰা পানী ওলাবলৈ আৰম্ভ কৰিছে আৰু এতিয়া মই ইয়াত কেইপিচমান আলু এড কৰি দিম। মাংসত আলু দিলে টেষ্টটো অলপ বেলেগ হয় আৰু খাবলৈও ভাল লাগে। আপোনালোকেও বাৰু মাংসৰ লগত এনেদৰে আলু দিয়েনে? এনেদৰে মাংসখিনি মই 15 মিনিটমানৰ কাৰণে লৰাই লৰাই ভাজি ল'ম। এইখিনি সময়ত আপুনি ঢাকনখন দি মাজে মাজে লৰাইও ভাজিব পাৰে আৰু গেছটো কেতিয়াবা কমাব আৰু কেতিয়াবা বঢ়াইও দিব। চাওক মাংসখিনি প্ৰায় ভাজ খোৱাৰ নিচিনা হৈছে আৰু অলপ সময় ৰখাৰ পিছতে আমি ইয়াত পানী দি দিম। মাংসত পানী দিওঁতে আপোনালোকে নিজৰ আন্দাজমতে দিব। যদি গ্ৰেভি খায় পানীটো কমকৈ দিব আৰু জুলীয়া খালে পানী অলপ বেছিকৈ দিব। মই ইয়াত পানী আৰু অকণমান এড কৰি দিম। আৰু অকণমান পানী মই দি দিছোঁ।
এতিয়া ইয়াত কেঁচা জলকীয়া কেইটা দি দিছোঁ আৰু নিমখো দিছোঁ আধা চামুচ। আগতে যিহেতু আমি 1 চামুচ নিমখ দিছিলোঁৱেই আৰু নিমখ আপোনালোকে নিজৰ আন্দাজমতে দিব। আৰু এতিয়া ভালদৰে লৰাই অকণমান সময় উতলিবলৈ দিম। প্ৰেছাৰটোলৈ এতিয়া ট্ৰেন্সফাৰ কৰি দিছোঁ। প্ৰেছাৰত দিয়াৰ পাছত 6টামান হুইচেল মাৰিবলৈ দিম। এয়া প্ৰেছাৰত হুইচেল মৰা আৰম্ভ কৰিছে আৰু 6টা হুইচেল মৰাৰ পিছতে গেছটো অফ কৰি দিলোঁ। গেছটো যোৱাৰ পাছত প্ৰেছাৰৰ সাঁফৰখন খুলি দিছোঁ আৰু এয়া চাওক মাংসৰ কালাৰটো ধুনীয়াকৈ ওলাইছে। এতিয়া গেছটো অকণমান জ্বলাই দিছোঁ আৰু খুন্দি ৰখা লং, ইলাচি, ডালচেনিৰ গুড়িখিনি দি দিছোঁ। অকণমান উতলিবলৈ দিছোঁ আৰু একেবাৰে শেষত মই 1 চামুচ ঘিউ এড কৰি দিছোঁ। আৰু এইটো একেবাৰেই অপশ্যনেল হয়, আপোনালোকে যদি ঘিউ ভাল নাপায় তেতিয়াহ'লে নিদিব। আৰু ঘিউ দিয়াৰ পাছত মই সাঁফৰখন মাৰি দিছোঁ যাতে ইয়াৰ চেণ্টটো ধুনীয়াকৈ ভিতৰতে সোমাই থাকে। আজিৰ এই চিম্পল ৰেচিপিটো চাই আপোনালোকৰ কেনেকুৱা লাগিলে বাৰু? আৰু যদি ভাল লাগিলে তেতিয়াহ'লে লাইক এটা কৰিব আৰু যদি এতিয়াও আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিব, লগতে থকা বেল বাটনতো প্ৰেছ কৰি দিব। তেতিয়াহ'লে আজিলৈ আহোঁ, ধন্যবাদ।